কথা নাই যদিও জাস্ট আই ওয়ান্ট টু গিভ দ্য ফার্স্ট পিস অফ দিস কেক টু আওয়ার গেস্ট নবরী কেন জন্মদিনটো শিক্ষকসকলৰ কাৰণে অৰ্পণ কৰিছিল। পিছত বুজি পাইছা ছাত্ৰ ছাত্ৰীসকলে তেখেতৰ জন্মদিন পালিব বিচাৰিছিল আৰু তেতিয়া তেখেতে কৈছিল যে শিক্ষকসকলৰ প্ৰতি মই মোৰ জন্মদিনটো মই উপহাৰ হিচাপে আগবঢ়ালোঁ আৰু 1962ৰ পৰা এই কাৰ্যসূচী আৰম্ভ হৈছে। এয়া হ'ল ভাৰতৰ কাৰণে তোমালোকে এটা কথা মনত ৰাখিবা, ভাৰতত শিক্ষক দিৱস পালন কৰা হয় 5 ছেপ্টেম্বৰ আৰু ৱৰ্ল্ডত পালন কৰা হয় 5 অক্টোবৰ।